ৰাইজে দেখিছে টিয়কত কৃত্ৰিম বানপানীৰ কবলত টিয়কৰ নগৰ অঞ্চলৰ ৰাইজে যিটো সমস্যাত ভুগি আছে এইটো আজিৰ সমস্যা নহয়। 2014 চনৰ পৰা যেতিয়া ফলেন সম্প্ৰসাৰণৰ কাম আৰম্ভ হৈছিল তাৰ আগৰে পৰা টিয়কৰ নগৰ অঞ্চলৰ বসবাসকাৰ ৰাইজে টিয়কত কৃত্ৰিম বানৰ সমস্যাত ভুগি আহিছে। আৰু এতিয়া ক'ব লাগিব যিবিলাক ফলেন সম্প্ৰসাৰণৰ কামৰ বাবে যিবিলাক কোম্পানী আহিছিল ইয়াত আইচলেক্স জুডিচিয়েল বা বিভিন্ন কোম্পানী আহিছিল সেই কোম্পানীবিলাকে যিবিলাক নিম্নমানৰ কামৰ ফলশ্ৰুতি কিন্তু টিয়কৰ নগৰ অঞ্চলৰ ৰাইজে এই সমস্যাটো ভুগি আহিছে। আৰু ক'ব লাগিব কোম্পানীবিলাকৰ অপৰিকল্পিতভাৱে আৰু বিজ্ঞানসন্মতভাৱে যিবিলাক নলা নিৰ্মাণ নকৰিলে তাৰ ফলশ্ৰুতি টিয়কৰ ৰাইজত যিটো কৃত্ৰিম বানৰ সমস্যা বাৰুকৈ ভুগাইছে। আৰু ক'ব লাগিব এই পানীখিনি যিবিলাক নলা বনাইছিল সেই নলাবিলাকেদি পানী ওলাই নাযায়, পানী সোমাহে। গতিকে এনেকুৱা অঞ্চলত কিবিলাক ঘটনা সংঘটিত হৈছিল যে সেই কোম্পানীবিলাকৰ এটা পাৰ্চেণ্টেজৰ অংশ তেওঁলোকে কাম কৰিছিল আৰু টিয়কৰ ৰাইজে বুৰ্বক মনে তেওঁলোকে ইয়াত কাম কৰিছিল। আৰু ক'ব লাগিব গতিকে অতি সোনকালে যোৰহাট জিলা প্ৰশাসনে বৰ্তমান যিটো কোম্পানীয়ে কাম কৰি আছে স্মৃতি কনষ্ট্ৰাকশ্যন আমাৰ কোম্পানী সেই কোম্পানীটোক এটা কঠোৰ ব্যৱস্থা কৰিব লাগে, কিয়নো টিয়কৰ যিবিলাক দোকানৰ সন্মুখত দেখিছে পানী সোমাই আছে, পানী ৰৈ গৈছে, ৰাইজ অহা যোৱা কৰিব নোৱাৰে বা বাইকখন লৈ যদি কোনোবা ওলাই আহিব বিচাৰে তেওঁলোকে ইয়াত পৰি যোৱাৰ এটা সম্ভাৱনা আছে। গতিকে আমি আশা কৰিছোঁ যোৰহাট জিলা প্ৰশাসনে অতি সোনকালে এই যিবিলাক যোৰহাটৰ বা টিয়কৰ যিবিলাক সমস্যা আছে কৃত্ৰিম বানৰ সমস্যা এই সমস্যাটোৰ আমাৰ স্থায়ী সমাধান লাগে। আৰু অন্যথা কিন্তু টিয়কৰ ৰাইজে অনাগত দিনত যে প্ৰতিবাদমুখৰ এটা পৰিস্থিতি সৃষ্টি কৰিব এইটো স্পষ্ট। টিয়কৰ যিটো আমি এতিয়া নলাৰ কথা পাতি আছোঁ, প্ৰথম কথা হ'ল নলাটো যেতিয়া কোম্পানীয়ে বলাই আছে আজি 3-4 কোম্পানী বদলি হ'ল, এই 3-4 কোম্পানী বদলি হৈও আমাৰ নলাটো বিসংগতিপূৰ্ণ হিচাপে বনালে, যিটো বিসংগতি হোৱাৰ কাৰণে নিজৰ টাউনখনো ডেভেলপ কৰিব নোৱাৰা হ'ল নগৰপালিকাই। নগৰপালিকাই এইকাৰণেই গঠন কৰিব নোৱাৰিলে কাৰণ আমাৰ নলাটো হ'ব লাগে ৰাস্তাৰ পৰা পানী নলালৈ যাব লাগে, এতিয়া নলাৰ পৰা ওলোটোৱা ৰাস্তালৈ আহে। তেতিয়া এইটো জীৱন মন যিমানলৈকে আমাৰ এই ফ'ৰ লেন থাকিব তেতিয়ালৈকে এই ছাৰ্ভিচ ৰোডৰ যিটো নলাৰ প্ৰব্লেম এইটো থাকিবই, ই কেতিয়াও ইয়াৰ পৰা গুচি নাযায়। এইটোৰ বিষয়ে আমাৰ টিয়কৰ ৰাইজে সদায় আন্দোলন কৰি আছে আৰু আন্দোলন কৰি থাকিব। এটা দুটা প্ৰব্লেম নহয়, ইফালে নগৰপালিকাৰ ওচৰত গ'লে যে ফ'ৰ লেনে কাম কৰি দিয়া নাই সোনকালে, তেতিয়া আমি ডেভেলপ কৰিব পাৰে। ইফালে ফ'ৰ লেনে বিসংগতিপূৰ্ণ কৰি গৈছে, সেইকাৰণে টিয়ক নগৰো কেতিয়াও উন্নতি নহয় আৰু নগৰপালিকাৰ এই টিয়কৰ উন্নতি হ'বলৈ হ'লে এতিয়া নতুন এষ্টিমেট বনাই ইয়াৰ নলা নিষ্কাশন কৰিবই লাগিব।